हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल मोर एजाकर आपलोके चाइছে rzktutorial। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে কম্পাৰ্টমেণ্টেল যিসকল ছাত্ৰ ছাত্ৰীয়ে এক্সাম দিছিল তেওঁলোকৰ ৰিএডমিশনৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তেওঁলোকৰ ৰিএডমিশন অলৰেডি ডেট দি দিছে যে কোন তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু কিমান তাৰিখত শেষ হ'ব। সেই বিষয়ত এইটো ভিডিঅ'ত A to Z আলোচনা কৰিম যে যিসকল ছাত্ৰ ছাত্ৰীয়ে কম্পাৰ্টমেণ্টেল এক্সাম দিছে তেওঁলোকৰ এডমিশন ষ্টাৰ্ট হ'ব 1 আগষ্টৰ পৰা আৰু তেওঁলোকে এডমিশন ল'ব পাৰিব ৰেগুলাৰ ষ্টুডেণ্টৰ লগত যিসকলে প্ৰথমবাৰ মেট্ৰিক দিয়ে পাছ কৰিছে, ফেল কৰা নাই তেওঁলোকৰ লগতে পঢ়িব পাৰিব। একো টেনচনৰ কাৰণ নাই, কাৰণ যিসকলে ফেল কৰিছিল দুটা সাবজেক্টত ফেল কৰিছিল তেওঁলোকে আকৌ সেই কম্পাৰ্টমেণ্টেল এক্সাম দিছে আৰু এক্সামত পাছ কৰিব। যিসকলে ৰিজাল্ট পাব্লিছ হোৱা নাই আৰু 31 জুলাই তাৰিখে ৰিজাল্ট পাব্লিছ হ'ব আৰু ৰিজাল্ট পাব্লিছ হোৱাৰ পিছত যিসকল ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিব তেওঁলোকে সেই ৰেগুলাৰ ষ্টুডেণ্টৰ লগতে এডমিশন ল'ব পাৰিব। আৰু এই এডমিশনৰ লাষ্ট ডেটটো দি দিছে আগষ্টৰ 31 তাৰিখলৈকে লাষ্ট ডেট। এইটো সেৱা বোৰ্ডৰ পৰা দি দিছে, আপোনালোকে ৱেবছাইটত গৈ চাব পাৰিব। মই ৱেবছাইটৰ লিংকটো ডেসক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে চাব পাৰিব যে A to Z নটিফিকেশ্যনটোত কি কৈছে। তো মই আপোনালোকক জাষ্ট এইখিনি বুজাই দিলোঁ যে 1 তাৰিখৰ পৰা ৰিএডমিশন ষ্টাৰ্ট হ'ব আগষ্ট মাহৰ আৰু 31 তাৰিখে শেষ হ'ব। তো তার আগতে আপোনালোকে এডমিশনখিনি লৈ ল'ব। তো ফ্রেন্ড, আজিৰ ভিডিঅ' মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়া এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ।